এভৰিৱান গুড মৰ্নিং মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ঘৰতে নিমকি বনাম বুলি ভাবিছোঁ অলপ মানে ময়দা আছে তো ময়দাখিনি কেইটামান নিমকি বনাই থওঁ বুলি ভাবিছোঁ চাহৰ লগত খোৱাৰ কাৰণে তো আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম মই কেনেকৈ নিমকি বনাওঁ যিসকলে নাজানে তেওঁলোকে ট্ৰাই কৰিব পাৰিব তো বেক কেমেৰা কৰি আপোনালোকক দেখাই আছোঁ মই যে নিমকি বনাবলৈ মই কি বস্তু ব্যৱহাৰ কৰোঁ বলক বেক কেমেৰা কৰি দেখাই দিওঁ কিয়নো ফ্ৰণ্ট কেমেৰাত সকলোখিনি বস্তু ভালকৈ দেখাব নোৱাৰি গতিকে বেক কেমেৰা কৰি দিলে ওচৰৰ পৰা দেখাব পাৰি বলক এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ যিসকলে নাজানে ট্ৰাই কৰিব পাৰিব তো মই নিমকি বনোৱাৰ কাৰণে এইখিনি লৈছোঁ ময়দা আৰু এইখিনি দি দিছোঁ কলা জিৰা এইখিনি দিছোঁ বেকিং সোডা দিছোঁ তো বেকিং সোডা অকণমান দি দিছোঁ আৰু এইখিনি দিছোঁ নিমখ এতিয়া গোটেইখিনি মিক্স কৰি লওঁ আৰু অলপ দি দিছোঁ কলা জিৰা নিমকি যেতিয়া বনোৱা যায় কলা জিৰাটোৱে মেইন হয় যদি কলা জিৰা মানে কি সোৱাদটো নাহে তেতিয়াহ'লে ভাল নালাগে গতিকে আৰু কেইটামান দি দিলোঁ আৰু খুব বেছি হ'লেও ভাল নালাগিব গতিকে জোখৰ পৰিমাণৰ দিছোঁ এতিয়া এই ময়দাখিনিত কলা জিৰা বেকিং সোডা নিমখ সকলোখিনি মিক্স কৰিলোঁ যিহেতু এতিয়া পানী দি ভালকৈ ময়দাখিনি মঠি ল'ম মঠি লৈ অলপ সময় ঢাকোন লগাই ৰাখি থ'ম এইখিনি মই ময়দাখিনি মঠি আছোঁ কিন্তু ভাবিছোঁ অলপ ৰিফাইন দি দিওঁ ৰিফাইনটো বেকিং সোডা কলা জিৰা দিওঁতে দিব লাগিছিল মই পাহৰি গ'লোঁ গতিকে এতিয়া দিছোঁ আপোনালোকে নমঠা আগতেই দি ল'ব শুকান হৈ থাকোঁতে ময়দাখিনি তো এতিয়া ৰিফাইন অলপ দি দিলোঁ আকৌ ভালকৈ মঠি লওঁ এইখিনি এতিয়াখিনি ধুনীয়াকৈ মঠি ল'লোঁ মই আৰু এতিয়া অলপ সময়ৰ কাৰণে ঢাকোন লগাই ৰাখি দিওঁ তেতিয়া বহুত ধুনীয়া কোমল হ'ব নিমকিখিনি তো এতিয়া অলপ সময় ঢাকোন লগাই ৰাখি দিওঁ আৰু অলপ পিছত নিমকি বনাই আছোঁ তো ময়দা দৌৰটো মই ঢাকি থোৱা 15-20 মিনিট হ'ল তো এতিয়া মই ৰুটি বনোৱাৰ দৰে বেলি লওঁ এতিয়া মই এনেধৰণে লাড্ডুকেইটা বনাই ল'লোঁ 5টা হ'ল তো এতিয়া এইকেইটা বেলি লওঁ এতিয়া মই নিমকি বনোৱাৰ কাৰণে ৰুটি বেলাৰ দৰে বেলি ল'লোঁ আৰু মই যিহেতু দৌৰটো বনাওঁতে ৰিফাইন ইউজ কৰিছিলোঁ সেইটো কাৰণে এতিয়া বেলোতে মই ময়দা গুড়ি দিবলগীয়া হোৱা নাই সেইকাৰণে ৰিফাইন দিব লাগে আৰু যদি ৰিফাইন দিয়া নাযায় তেতিয়াহ'লে ময়দা গুড়ি দিব লাগিব বেলোতে নহ'লেতো বেলনাখনত লাগি ধৰিব আৰু ময়দা গুড়ি দিলে যেতিয়া ৰিফাইনত ভাজা যাব নিমকিখিনি তেতিয়া ভাল নহ'ব গতিকে ৰিফাইন দি ল'ব আপোনালোকে সুবিধা হ'ব তো সেই নিমকি চেফ দিম তাৰ কাৰণে এনেধৰণে নিমকি চেফটো দিব লাগিব আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে যে আপোনালোকে নিমকি একদম দীঘল দীঘল বনাব নে অলপ চুটি টাইপৰ বনাব সেইটো চেফটো আপোনালোকৰ ওপৰত নিজৰ ওপৰত ডিপেণ্ড কৰে ডাঙৰ ডাঙৰো কৰিব পাৰে মিহি মিহিও কৰিব পাৰে চেফকেইটা চাওক কি ধুনীয়া চেপছ হৈছে মই অলপ চেপকেইটা ডাঙৰ ডাঙৰকৈ দিছোঁ এতিয়া এই বেলনাখনৰ পৰা উঠাই পিনি ৰিফাইনত ফ্ৰাই কৰিলে হৈ গ'ল এতিয়া ৰিফাইন মই দি দিওঁ আগতীয়াকৈ কেৰাহীটোত তো মই এতিয়া এটা এটাকৈ লৈ লৈছোঁ কাৰণ গোটেইখিনি যদি একেলগে এৰুৱাওঁ গোটেই সোপা লগ লাগি যাব গতিকে এনেকৈ এটা এটাকৈ চেফকেইটা এয়া চাওক কি ধুনীয়া নিমকি চেফ হৈছে তো এতিয়া আৰু ৰিফাইন দিয়াৰ কাৰণে বহুত ধুনীয়াকৈ এৰি আহিছে চাওক আপোনালোকে নিমকি চেফটো কি ধুনীয়া হৈছে তো ৰিফাইন দিয়াৰ কাৰণে বহুত ধুনীয়াকৈ এৰি আহিছে এয়া এৰুৱাই ল'লোঁ এতিয়া ভাজিম এনেকৈ কম কমকৈ ভাজিম আৰু বাকীকেইটা দৌৰো মই তেনেকৈ নিমকি চেফ দি লওঁ তো এতিয়া মই কেৰাহীত ৰিফাইনখিনি দি দিলোঁ গৰম হৈছে ভালকৈ গৰম হ'ব দিব আৰু এতিয়া নিমকিখিনি দি দিওঁ আৰু আপোনালোকক এটা দেখাই দিছোঁ কি ধুনীয়াকৈ ফুলিছে মই যিহেতু ৰিফাইন কম দিছোঁ কেৰাহীত সেইকাৰণে কম কমকৈ নিমকি ফ্ৰাই কৰিছোঁ আৰু কমকৈ যেতিয়া দিয়া যায় নিমকি তেতিয়া ফুলিবলৈ জেগা পায় মানে আৰু বেছিকৈ দিলে মানে ফুলিব নোৱাৰে নিমকিকেইটা তেনেকুৱা হয় সেইকাৰণে মই কম কমকৈ ফ্ৰাই কৰিছোঁ টাইম লাগিব এনেকৈ কম কমকৈ ফ্ৰাই কৰিলে কিন্তু ভাল হ'ব আৰু ধুনীয়া ক্ৰিস্পি হ'ব খাবলৈ
আপোনালোকে শব্দটো শুনিব পাৰে কি ধুনীয়া মানে কি ক্ৰিস্পি হৈছে আৰু এইপিনে মই কাগজ এখন লৈ লৈছোঁ কাৰণ কাগজত থ'লে বহুত ধুনীয়া মুৰমুৰীয়া হৈ থাকিব সেইকাৰণে কাগজ লৈ লৈছোঁ তো বাকীখিনি নিমকিও মই এনেধৰণে ভাজি লওঁ আপোনাক এতিয়া নিমকি ফ্ৰাই কৰি আছোঁ হৈ গ'ল অলমোষ্ট তো এতিয়া মোৰ নিমকি বনোৱা হৈ গ'ল এয়া চাওক কি ধুনীয়া হৈছে বহুত ধুনীয়া ক্ৰিস্পি হৈছে মুৰমুৰীয়া হৈছে আৰু বহুত ধুনীয়া দীঘল দীঘল নিমকি হৈছে আপোনালোকেও এনেধৰণে ঘৰতে বনাই থ'ব পাৰে আলহী আহিলে দিব পাৰিব বা নিজেও খাব পাৰিব চাহৰ লগত নহ'লে আপোনালোকে ক'ৰবাত যদি ফুৰিব কৰিব যায় আলহীৰ ঘৰত এনেধৰণে নিমকি ঘৰতে বনাই নিজৰ হাতৰ বস্তু লৈ যাব পাৰে দোকানৰ পৰা কিনি নিয়াতকৈ আৰু দোকানৰ বস্তুবোৰতো বহুত দিনৰ আগতে থকা তেলতে ফ্ৰাই কৰে এনেকৈ ফ্ৰেছ নিমকি বনাই নিব পাৰে তো এতিয়া মোৰ নিমকি হৈ গ'ল এক শব্দ শুনিব পাৰে আপোনালোকে দীঘল দীঘল নিমকি দীঘল দীঘল আৰু ফুলা ফুলা নিমকি তো সিমানখিনি আছিল মোৰ নিমকি বনোৱা ভিডিঅ' আপোনালোকে দেখিলে মোৰ নিমকি কেনেকুৱা হৈছে তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আপোনালোকেও ট্ৰাই কৰিব পাৰিব ঘৰতে এনেধৰণে ময়দা আনি দোকানৰ পৰা কিনি আনাতকৈ ঘৰতে বনাই ধুনীয়াকৈ ষ্টক কৰি ৰাখিব পাৰিব চাহৰ লগত খোৱাৰ কাৰণে বা আলহী আহিলে দিয়াৰ কাৰণে তো ট্ৰাই কৰিব আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ আশা কৰিছোঁ আপোনালোক যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'টো চাই যিহেতু ফেচবুকতো ভিডিঅ'টো লাইক কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ বাই বাই